অইনবারৰ দৰে এইবাৰো মেট্ৰিকত লেটাৰ নম্বৰ পোৱা ষ্টুডেণ্টক আমি 16,000 টকাকৈ আনন্দৰাম বৰুৱা বঁটা 6 আগষ্ট তাৰিখে আমি প্ৰদান কৰিম। ইয়াৰ লগে লগে প্ৰত্যেক বছৰে যোৱা বছৰ আমি ফাৰ্ষ্ট ডিভিজন হায়াৰ ছেকেণ্ডেৰীত পোৱা ছোৱালীসকলক আমি স্কুটি প্ৰদান কৰিছিলোঁ। এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে ছোৱালীসকলক ফাৰ্ষ্ট ডিভিজনত আমি স্কুটি দিম, ল'ৰাবিলাকক লেটাৰ পোৱা ল'ৰাবিলাকক আমি স্কুটি দিম। অৰ্থাৎ ল'ৰাৰ কাৰণে অলপ কষ্ট, ছোৱালীৰ কাৰণে অলপ সহজ, কিন্তু আমি আমাৰ দায়িত্ব পালন কৰাৰ দিশত আগবাঢ়িছোঁ। ৰাজ্য